নালাগে যে আপোনালোকৰ হেৰিটেজ লিখাৰ আপোনালোকে বাদ দিয়ক, কাৰণ মদ বেয়া। আৰু পিছদিনাখন আমি কম যে আপোনালোকে হুইস্কি আৰু ৰামকিনক এইটো মদ ভাল। আমি যেতিয়ালৈকে তেওঁলোকক বুজাই থাকিম যে ৰহি আৰু সাজ তোমালোকে নাখাবা, মদ খোৱাটো বেয়া, আমি তোমালোকৰ ঘৰত মদ আছে আমি যাব নোখোজো, আৰু যেতিয়া গধূলি আমি তেওঁলোকক পৰিৱৰ্তন কৰাৰ পিছত গধূলি আমাৰ ঘৰত তেওঁলোকে হুইস্কি আৰু ৰাম দেখা পাব, তাতকৈ মইতো বিচাৰো যে হাজাৰ গুণে ৰহি আৰু আপঙে এই সমাজখনক, এই বজাৰখন দখল কৰক, হুইস্কি আৰু ৰামক আমি বজাৰখন দখল কৰিব দিয়াৰ প্ৰয়োজনীয়তা কৰোঁ। মই ভাবো যে জনজাতীয় লোকসকলে আমাৰ এই মাটিৰ সাৰুৱা গোন্ধক প্ৰতিনিধিত্ব কৰে, আৰু লাহে লাহে আমি যেতিয়াই তেওঁলোকৰ স্বাভিমান আৰু তেওঁলোকৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিক উদাৰভাৱে আদৰি লবৰ বাবে প্ৰচেষ্টা কৰিছো, আপোনালোকে দেখিছে যেতিয়া কোকৰাঝাৰৰ পৰা ডিভাইড অসমৰ আৰ্তনাদ আমি শুনিবলৈ নাপাওঁ। ৰাজনৈতিক ইচ্ছা আৰু শক্তিতকৈও আমাৰ চিন্তাধাৰা যেতিয়া পৰিৱৰ্তন হয় সেইখন সমাজ সৰ্বাংগ আৰু সুন্দৰ। বাওঁপন্থীৰ ইতিহাস বিকৃত কৰাৰ বিশ্লেষণ অসম নালাগে যে আপোনালোকৰ হেৰিটেজ লিখাৰ আপোনালোকে বাদ দিয়ক, কাৰণ মদ বেয়া, আৰু পিছদিনাখন আমি কম যে আপোনালোকে হুইস্কি আৰু ৰামকিনক এইটো মদ ভাল। আমি যেতিয়ালৈকে তেওঁলোকক বুজাই থাকিম যে ৰহি আৰু সাজ তোমালোকে নাখাবা, মদ খোৱাটো বেয়া, আমি তোমালোকৰ ঘৰত মদ আছে আমি যাব নোখোজো, আৰু যেতিয়া গধূলি আমি তেওঁলোকক পৰিৱৰ্তন কৰাৰ পিছত গধূলি আমাৰ ঘৰত তেওঁলোকে হুইস্কি আৰু ৰাম দেখা পাব, তাতকৈ মইতো বিচাৰো যে হাজাৰ গুণে ৰহি আৰু আপঙে এই সমাজখনক, এই বজাৰখন দখল কৰক, হুইস্কি আৰু ৰামক আমি বজাৰখন দখল কৰিব দিয়াৰ প্ৰয়োজনীয়তা কৰোঁ। মই ভাবো যে জনজাতীয় লোকসকলে আমাৰ এই মাটিৰ সাৰুৱা গোন্ধক প্ৰতিনিধিত্ব কৰে, আৰু লাহে লাহে আমি যেতিয়াই তেওঁলোকৰ স্বাভিমান আৰু তেওঁলোকৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিক উদাৰভাৱে আদৰি লবৰ বাবে প্ৰচেষ্টা কৰিছো, আপোনালোকে দেখিছে যেতিয়া কোকৰাঝাৰৰ পৰা ডিভাইড অসমৰ আৰ্তনাদ আমি শুনিবলৈ নাপাওঁ। ৰাজনৈতিক ইচ্ছা আৰু শক্তিতকৈও আমাৰ চিন্তাধাৰা যেতিয়া পৰিৱৰ্তন হয় সেইখন সমাজ সৰ্বাংগ আৰু সুন্দৰ। বাওঁপন্থীৰ ইতিহাস বিকৃত কৰাৰ বিশ্লেষণ অসম